So students, in the last video we talked about the rules for determining significant figures. In this video we will discuss about addition and subtraction of significant figures. অর্থাৎ যোগ আৰু বিয়োগ কৰোঁতে আমি significant figure কথা কেনেকৈ ধ্যান ৰাখিব লাগে। ইয়াৰ কাৰণে rule বিশেষ বৰ টান নহয়। প্ৰথম এটাই নিয়ম আছে, নিয়মটো হ'ল যে that the result cannot have more digits to the right of the decimal point than either of the original numbers. যেটো আমি calculation করিম, subtraction বা addition করিম, সেই addition টোৰ ফলত যেটো result পাম, সেই result টোক আমি report কৰাৰ সময়ত যিকেটা আমি নম্বৰ সংখ্যাৰ যোগ বা বিয়োগ কৰিছিলো তাত দশমিক বিন্দুৰ পিছত যিমানটা সংখ্যা থাকিব তাত থকা নম্বৰ কেটাতকৈ বেছি সংখ্যা আমি ৰাখিব নোৱাৰিম। So the result cannot have more digit to the right of the decimal point than either of the original numbers. Let me explain. So for example, suppose we are trying to add two numbers 21.0867 and 4.13. Okay, so এই দুটা যেতিয়া যোগ কৰিম, যোগ কৰাৰ ফলত we will get the result at 25.2167. Now according to the rule for addition and subtraction of the significant figures, what we'll have to do, we'll have to first look at the number of digits which are there after the decimal in both the numbers. Okay, দুইটা সংখ্যাতে দশমিক বিন্দুৰ পিছত কিমানটা আখৰ আছে, কিমানটা অংক আছে সেই কথাটো আমি চাব লাগিব। তাৰমানে প্ৰথম এতিয়া চোৱা তোমাৰ 21.0867 এটো নম্বৰ আছে ডেসিমেলৰ পিছত 0867. That means in total 4 digits are there. Similarly in the second number after the decimal we have 2 digits 1 and 3, right? Now the first number has 4 digits after decimal and the second number has 2 digits after decimal, and between 4 and 2 digits 2 is the smaller number. So in the result we will have to report the number up to only 2 digits after the decimal. Okay, so that means in the result we will have to write up to 22, 5, 2 and 1, these 4 digits only. Okay, 25.21 লকে আমি লিখিব লাগিব। ওকে, তাৰমানে যোগ কৰিলে বা বিয়োগ কৰিলে এটো ৰুল এপ্লাই কৰিব লাগিব। কি কৈছো আকবাৰস কৈছো যে প্ৰথম যি কেটা সংখ্যাৰ আমি সেই অপাৰেচনটো কৰিছো, যোগ বা বিয়োগটো কৰিছো, তাত আমি সংখ্যা দুটা ডেসিমেলৰ পিছত কিমানটা ডিজিট আছে হেতু চাব লাগিব। ইয়াত ফাৰ্স্ট ডিজিটটো ডেসিমেলৰ পিছত 4টা সংখ্যা আছে আৰু সেকেন্ড নাম্বাৰটো ডেসিমেলৰ পিছত 2টা ডিজিট আছে। গতিকে আমি 4টাৰ 2টাৰ ভিতৰত কম ডিজিট যেটো আছে, that means 2টা ডিজিট থকালৈকে আমি ৰিপোৰ্ট আনসাৰটোকো ৰিপোৰ্ট কৰিব লাগিব। সো আনসাৰৰ কাৰণে আমাৰ ৰিপোৰ্টটো আহি যাব 25.21 লকে ৰিপোৰ্ট কৰিব লাগিব। ওকে, আৰু এটা এক্সাম্পলৰ কথা আমি যাওঁ। সাপোজ আমাৰ ওচৰত 34.654 এইটো সংখ্যা আছে আৰু এটা সংখ্যা আছে ধৰা 1.235476। ইয়াক আমি ইটো হিতৰ পৰা সাবট্ৰেক্ট কৰিব লাগে, বিয়োগ কৰিব লাগে। তেতিয়াহলে ইয়াৰ আনসাৰটো ওলাব 33.418524। এতিয়া হে আগৰ ৰুলটো যেটো এতিয়া অলপ আগত যেটো ৰুল আমি এপ্লাই কৰিলো হেতু ৰুলটো মতে যদি আমি চাবলৈ যাওঁ তেতিয়াহলে কি চাম, ইয়াত ডেসিমেলৰ পিছত কিমানটা ডিজিট আছে। সো ফাৰ্স্ট যেটো নাম্বাৰ হয় সেই নাম্বাৰটো ডেসিমেলৰ পিছত আছে 3টা ডিজিট, আনহাতে যেটো সেকেন্ড নাম্বাৰ হয় সেই নাম্বাৰটো ডেসিমেলৰ পিছত আছে 6টা ডিজিট। নাও 3টা আৰু 6টাৰ ভিতৰত যেটো কম ডিজিট, তাৰ মানে 3টা ডিজিটলৈকে আমি ৰিজাল্টটো ৰিপোৰ্ট কৰিব লাগিব। সো এখানে যদিও আনসাৰটো 33.418524 হয়, কিন্তু আমি আনসাৰটো লিখোতে এটো আনসাৰটো লিখোতে আমি 33.418 লকেহে লিখিব লাগিব। ঠিক আছে, প্ৰথম সংখ্যাটোত আছিল ডেসিমেলৰ পিছত 3টা ডিজিট, পিছৰ সংখ্যাটোত আছে ডেসিমেলৰ পিছত 6টা ডিজিট, কিন্তু 3টা আৰু 6টাৰ ভিতৰত যেহেতু 3টা ডিজিটটো কম সংখ্যা হৈ গল, গতিকে আমি ৰিজাল্টটো ডেসিমেলৰ পিছত 4, 1 আৰু 8 লকেহে ৰিজাল্টটো ৰাখিব পাৰিম ৰিপোৰ্ট কৰাৰ সময়ত। অৰ্থাৎ গোটেই সংখ্যাটো আমি যেটা ৰিজাল্টটো ৰিপোৰ্ট কৰিম, ৰিপোৰ্ট কৰাৰ সময়ত 33.418 লকে লিখিব লাগিব। Okay, so rule to বৰ বিশেষ টান নাই। The result cannot have more digits to the right of the decimal point than either of the original number. যে কেটা অৰিজিনাল সংখ্যাক আমি যোগ বা বিয়োগ কৰিছো সেই সংখ্যা কেইটাত দশমিকৰ পিছত যিমানটা ডিজিট আছে উত্তৰটো আমি সিমানটা লৈকে ডিজিট ৰাখিব পাৰিম যিমানটো কম হয়। সংখ্যা দুটাত যেটো কম ডিজিট আছিল সেই সিমানটা ডিজিটলৈকে আমি ৰিজাল্টটো ৰাখিব পাৰিম। ওকে, Okay, so এতিয়া এই নাম্বার দুটা এটা কি কৰিছিল আমি আগৰ যেটো আমাৰ কথা পাতিছিলো যে যোগ বা বিয়োগ কৰাৰ পিছত আমি 25.21 লকে ৰাখিব লাগে আৰু 33.418 লকে ৰাখিব লাগে। তাৰ মানে পিছৰ সংখ্যা কিটা আমি বাদ দিব লাগিব। হয়, সেকেন্ড সংখ্যাটো আমি 524 বাদ দিব লাগিব, প্ৰথমটো 678 দুটা ডিজিট বাদ দিব লাগিব।
তো তাৰ ফলত কি হ'ব আমাৰ তে ৰিজাল্টটো তাৰ মানে আমি ৰাখিব লাগে 25.21 লকে ৰাখিব লাগে আৰু ইয়াত সেকেন্ডটো ৰাখিব লাগে 33.41 লকে ৰাখিব লাগে তো এই কামটো কৰাৰ ফলত যেহতৰ ৰিজাল্টটো আমি লিখিব লাগিব 25.22 আৰু সেকেন্ডটো হৈ যাব 33.418 ঠিক আছে সো এই যে আমি ছুটি কৰিলো বা সৰু কৰিলো কাটি পেলালো সেই কামটো কয় ৰাউন্ড অফ কৰা ৰাউন্ডিং অফ কৰা বুলি কোৱা হয় ওকে সো এই সংখ্যাটো হল আমি ৰাউন্ড অফ কৰা বুলি কোৱা হয় এতিয়া তুমি যদি মন কৰা কথাটো দেখিবা যে এটা সংখ্যাত আমি কি কৰিছো 25.21 টো যেতিয়া আনসাৰত লিখিছো তেতিয়া হি হৈ গৈছে 25.22 তাৰমানে যেটো সংখ্যা আমি কাটিছো তাৰ আগৰ সংখ্যাটো আমি এটা বহাই দিছো আৰু সেকেন্ডটো কি হৈছে যেনেকৈ আছে তেনেকৈ আছে ওপৰটো 33.41 8 আছিল সেকেন্ডটো 33.418 আছিল কোন ধৰণৰ চেঞ্জ হোৱা নাই তাৰমানে এটা চেঞ্জ হৈছে এটাত কিয় চেঞ্জ হোৱা নাই কাৰণ ইয়াৰ কাৰণে কিছুমান আমাৰ নিয়ম আছে সেই নিয়মবোৰ অনুসৰিহে এই সংখ্যাবোৰক আমি ৰাউন্ড অফ কৰিব পাৰো গতিকে আমাৰ পৰৱৰ্তী টপিকটো হ'ব rules for rounding off round off কৰিবৰ কাৰণে কি নিয়ম আছে ইয়াৰ কাৰণে বৰ বিশেষ টান কথা একো নাই তিনিটা নিয়ম আছে জাস্ট প্ৰথম নিয়মটো হ'ল if the digit to be removed is more than 5 the preceding number is increased by 1 যেটো সংখ্যাক আমি আতৰাব লাগে সেই সংখ্যাটো যদি পাছতকে ডাঙৰ হয় তেতিয়া হলে সেই সংখ্যাটোৰ আগৰ সংখ্যাটো অৰ্থাৎ যেটো সংখ্যালৈকে আমি ৰাউন্ড অফ কৰিম সেই সংখ্যাটোৰ ভ্যালুটো আমি এক এটা বঢ়াই দিব লাগিব ঠিক আছে if the digit to be removed is more than 5 the preceding number is increased by 1 যেটো সংখ্যা যদি কাটিবলৈ আছে সেই কাটি দিয়া সংখ্যাটো যদি পাছতকে ডাঙৰ হয় তেতিয়া হলে তাৰ আগত থকা সংখ্যাটো অৰ্থাৎ যেটো সংখ্যালৈকে আমি ৰাউন্ড অফ কৰিছো সেই সংখ্যাটোক এক বঢ়াই দিব লাগিব এক্সাম্পলৰ সহায়ত ক'বলৈ বিচাৰিছো চোৱা আমাৰ ওচৰত সাপোজ নাম্বাৰ এটা আছে 54.847 আৰু ইয়াক ধৰি ললো আমি ৰাউন্ড অফ কৰিব লাগে চাৰিটা ডিজিটৰ লাগে 54.84 লগে ৰাউন্ড অফ কৰিব লাগে তেতিয়া হলে কি কৈছে যেটো সংখ্যাক আমি আতৰাব লাগে অৰ্থাৎ এটো ক্ষেত্ৰত কোনটো সংখ্যা আতৰাম 7 টো আতৰাম 7 টো আতৰাম সেই আতৰুৱা সংখ্যাটো যদি 5 তকে ডাঙৰ হয় নাও দিস 7 ইজ মোৰ দেন 5 ৰাইট পাঁচ যেটো সংখ্যা আতৰাইছো তাক হি যদি 5 তকে ডাঙৰ হয় তেতিয়া হলে কি কৰিব লাগিব যেটো সংখ্যা আতৰাম তাৰ আগৰটো অৰ্থাৎ জলৈকে ৰাউন্ড অফ কৰিম তাত আমি এক এটা বঢ়াই দিব লাগিব অৰ্থাৎ ইয়াৰ ৰাউন্ড অফ কৰিলে আনসাৰটো হ'ব 54.85 কাৰণ কি হ'ল 4 লকে আমি ৰাউন্ড অফ কৰিছিলো 4 ৰ পিছৰ ডিজিটটো 5 তকে ডাঙৰ 7 গতিকে আমি যেটো 4 আছে 4 ৰ লগত এক এটা যোগ কৰি তাক 5 বনাই দিব লাগিব দ্যাট ইজ আমাৰ আনসাৰটো হৈ যাব 54.85 আৰু এটা एग्जांपल ল সাপোজ এটো নম্বৰ 0.00589 তো ইয়াক এতিয়া যেনিবা ৰাউন্ড অফ কৰিব লাগে আমাৰ 5 ভলকে 0.005 লকে ৰাউন্ড অফ কৰিব লাগে তো গতিকে আমি কি কৰিব লাগিব যেটো নম্বৰ লকে ৰাউন্ড অফ কৰিটো তাৰ লগে থাকিল তাৰ ঠিক পিছৰ সংখ্যাটোত আমি গুৰুত্ব দিব লাগে এতিয়া তাৰ ঠিক পিছৰ সংখ্যাটো হৈ গল 8 5 ৰ পিছৰ সংখ্যাটো হৈ গল 8 নাও 8 টো কি হয় যাক আমি ৰাউন্ড অফ কৰিম যাৰ পৰা কাটি পেলাম পিছৰ সংখ্যাখিনি নাৰাখিম আৰু তেতিয়া হলে যেটো সংখ্যালৈকে ৰাউন্ড অফ কৰিম তাৰ পিছৰ সংখ্যাটো কি হৈছে 8 অৰ্থাৎ পাছতকে ডাঙৰ তো পাছতকে যদি ডাঙৰ হয় তেতিয়া হলে যেটো সংখ্যালৈকে ৰাউন্ড অফ কৰিম তাক আমি এক এটা বঢ়াই দিব লাগিব অৰ্থাৎ ইয়াৰ কাৰণে আমাৰ আনসাৰটো হৈ যাব 0.006 ঠিক আছে যেটো লৈকে আমি ৰাউন্ড অফ কৰিম তাৰ পিছৰ ডিজিটটো যদি 5 তকে ডাঙৰ হয় তেতিয়া হলে সেই ৰাউন্ড অফ কৰা নম্বৰটোত আমি এক এটা এড কৰি দিব লাগে 1 ইনক্ৰিজ কৰি দিব লাগিব এইবোৰ বস্তু আমি কৰিয়ে থাকো বাৰু আমাৰ ধৰা মেট্ৰিকৰ দিয়া পাৰ্সেন্টেজটো খুদুতে এনেকৈ আমি ৰাউন্ড অফ কৰি পিনি কোনো 79% 80% এনেকুৱা টাইপ 79.1% হলো আমি 79% কওঁ 79.6% হৈ গলে 80% এনেকুৱা টাইপত কওঁ তো গতিকে সেই জেনাৰেলি আমি যিবোৰ বস্তু ইউজে কৰি আছো তাকে যেনিবা অকমান ৰুল হিচাপে শিকিবলৈ চেষ্টা কৰিছো এতিয়া ওকে তো এটো আছিল আমাৰ ফাৰ্স্ট ৰুল ফৰ ৰাউন্ডিং অফ কি আছিল if the digit to be removed is more than 5 the preceding number is increased by 1 okay second rule acha ঠিক তেনেকে সেকেন্ড রুলত যোৱা আগত ঠিক তেনেকে আমাৰ ওচৰত আৰু যদি এটো সংখ্যা থাকে সাপোজ 0.91347 ইয়াক যেনিবা লাষ্টৰ সংখ্যাটো আমি আতৰাব লাগে তো আতৰাবলৈ হলে এই সংখ্যাটো কি হয় 5 তকে ডাঙৰ গতিকে আনসাৰটো হৈ যাব 0.9135 Similarly, এটো নম্বৰ ক্ষেত্ৰত 155.659 তো ইয়াটো হেকৰ সংখ্যাটো কি হৈছে 9 which is more than 5 so the result will be 155.66 okay so this was first rule for rounding off now let's move on to the second rule if the digit to be removed is less than 5 আগৰটো আছিল more than 5 এটো হয় less than 5 if the digit to be removed is less than 5 the preceding number remains unchanged is to misprint হৈ আছে এটো the preceding number remains unchanged তাৰ মানে কি হ'ব যদি আমি যেটো নাম্বাৰ যেটো ডিজিট ৰিমুভ কৰিম
সেই ৰিমুভ কৰা নাম্বাৰটো যদি 5 তকৈ সৰু হয় if it is less than 5 then the preceding number অৰ্থাৎ যিটো নাম্বাৰলৈকে ৰাউণ্ড অফ কৰিছো that number remains unchanged তাক কোনো ধৰণৰ চেঞ্জ কৰিব নালাগে সাপোজ এইটো নাম্বাৰৰ কথা কৈছো এতিয়া এইটো নাম্বাৰ যেনিবা সাপোজ 54.843 নাম্বাৰটো 54.84 লগে ৰাউণ্ড অফ কৰিব লাগে 4 লগে ৰাখিম তাৰ পিছৰখিনি কাটি দিব লাগে তেলে কি কৰিম যিটো নাম্বাৰ ৰিমুভ কৰিম কোনটো কৰিম 3 কৰিম হি কি হয় 5 তকৈ সৰু যদি সৰু হয় তেতিয়াহলে তাৰ আগত থকা সংখ্যাটো অৰ্থাৎ 4 যিটো ডিজিট আছে তাত কোনো ধৰণৰ চেঞ্জ নহব অৰ্থাৎ আমাৰ কাৰণে ইয়াত ৰাউণ্ড অফৰ পাছৰ ৰিজাল্টটো হ'ব 54.84 because the last digit that we are removing is less than 5 যদি less than 5 হয় তেতিয়াহলে preceding number কোনো ধৰণৰ চেঞ্জ নহয় okay second example is 0.00529 suppose we have to remove this round off this number up to one significant figure or up to 4 digits তেতিয়াহলে কি হ'ব যেটো নাম্বার রিমুভ কৰিম কোনটো কৰিম ডিজিট নাম্বাৰটো ডিজিট কোলকে কৰপৰা কোলকে আমি ৰিমুভ কৰিব লাগিব 2 আৰু 9 ক ৰিমুভ কৰিব লাগিব গতিকে যেটো নাম্বাৰ ডিজিট যেটো নাম্বাৰ ৰিমুভ কৰিম তাক সাম কি হয় 2 which is less than 5 and if the number to be removed is less than 5 then the preceding number remains unchanged গতিকে ইয়াত আমাৰ আগৰ সংখ্যাটোত কোনো ধৰণৰ চেঞ্জ নহব আৰু we will have the result as 0.005 okay similarly this rounding of results will also be same the 0.91343 because the last digit is 3 which is less than 5 so the result will be 0.9134 the preceding number remains unchanged similarly 155.651 now the result will be 155.65 because the last the digit we have removed is less than 5 okay so two rules were there if the number to be removed is greater than 5 then the preceding number is increased by 1 if the number to be removed is less than 5 then the preceding number remains unchanged okay now the third rule what if the last number to be removed is 5 itself যদি পাছেই হয় পাছতকে সৰু হলে চেঞ্জ নহব পাছতকে ডাঙৰ হলে এক এটা বাঢ়ি যাব যদি পাছেই হয় তেতিয়াহলে কি হ'ব পাছ হলে দুটা কাহিনী আছে if the digit to be removed is 5 then the preceding number remains unchanged if it is even and increased by 1 if it is odd যদি আমি যেটো সংখ্যা ৰিমুভ কৰিছো সেই সংখ্যাটো যদি পাছেই হয় নিজে তেতিয়া হলে তাৰ আগৰ যেটো সংখ্যা অৰ্থাৎ জলৈকে আমি ৰাউণ্ড অফ কৰিছো সেই নাম্বাৰটো আনচেঞ্জ থাকিব কেতিয়া থাকিব যদিহে হি যুগ্ম সংখ্যা হয় ইভেন নাম্বাৰ যদি হৈ যায় তেতিয়া হলে হি আনচেঞ্জ থাকিব আৰু যদি অড নাম্বাৰ হয় তেতিয়া হলে অযুগ্ম যদি সংখ্যা হয় তেতিয়া হলে তাক আমি এক এটা বঢ়াই দিব লাগিব এক্সাম্পল টো লৈছো সোৱা suppose our etu number is 23.5465 now we have to and 23.5435 okay two numbers are there now we have to remove suppose round off up to this 5 digits both the numbers we have to round off up to 5 digits then obviously the number to be removed is 5 right in both the cases so we have to focus now in this case we have to focus on the preceding number itself পাছলৈকে পাছটো আমি ৰিমুভ কৰিব লাগে যদি পাছ হয় ৰিমুভ কৰিব লাগে সংখ্যাটো তেতিয়াহলে আমি চাব লাগিব যে তাৰ আগত থকা সংখ্যাটো অড নে ইভেন যদি ইভেন হয় তেতিয়াহলে কোনো ধৰণৰ চেঞ্জ নহব যদি অড হয় তাত একটা বঢ়াই চেঞ্জ কৰি ল'ব লাগিব তাৰমানে ইয়াত 23.546 লকে আমি ৰাউণ্ড অফ কৰিছো যেটো নাম্বাৰ ৰিমুভ কৰিম হেতু নিজে পাছ হয় যদি পাছ হয় তেতিয়াহলে তাৰ আগৰ সংখ্যাটো অৰ্থাৎ 6 টু অড নে ইভেন চাব লাগে নাও ইন দিস কেস ইট ইজ 6 so the result will be 23.546 similarly in the second case 23.543 loke ami cut off koribo lage round off koribo lage last digit to be removed this 5 obviously 5 jodi hoy tel ami previous number to sabo lage in this case that number is 3 now 3 is odd so we will have to add increase it by 1 that means the result will be 23.544 okay so these were the three rules of rounding off okay so that's all for this video I think you have already learned about this in the online classes but some of you had some doubts about regarding this topic so that's why this video is given for those students only okay jar doubt nai that is someone mane already sala jodi kothai nai jar doubt nai teoloke to already buji paisai je doubt asile teolokor karone ei video to bono hoisile so hopefully jar doubt asile etu sage clear hoise tinta rule ase simple tinta rule ase
যদি যেটো নাম্বার ৰিমুভ কৰিম হেতু যদি 5 তকৈ ডাঙৰ তেতিয়া হলে obviously আগৰ নাম্বাৰটোক আমি এক এটা বহাব লাগিব যেটো নাম্বার ৰিমুভ কৰিম যদি 5 তকৈ সৰু তেতিয়া হলে একো চেঞ্জ কৰিব নালাগে যেনেকৈ আছে তেনেকৈ থাকিব আৰু যেটো নাম্বার ৰিমুভ কৰিম হেতু যদি 5 হয় তেতিয়া হলে দুটা কাহিনী আহিব যদি হে ৰাখি থব লগিয়া নাম্বাৰটো যদি ইভেন হয় কোন ধৰণৰ চেঞ্জ কৰিব নালাগে আৰু যদি ৰাখিব লগিয়া নাম্বাৰটো যদি অড হয় তেতিয়া হলে তাত আমি এক এটা এড কৰি দিব লাগিব okay so that's all for this video